নমস্কাৰ বন্ধুসকল, ফাইনেন্সিয়েল ইনচাইটছ কৰ্ণাৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' আপোনালোকে অলৰেডি গম পাই লাষ্ট ভিডিঅ'ত আমি ডিছকাছ কৰিছিলোঁ যে মেক্সিমাম মানুহে কি কাৰণে ট্ৰেডিঙত লোকচান কৰে। চ' আজিৰ ভিডিঅ'টো অলমষ্ট চিমিলাৰ সেইটো টপিকৰ লগত ৰিলেটেড, খালি আমি ইনভেষ্টিঙত ফ'কাছ কৰি আজিৰ এই ভিডিঅ'টো বনাইছোঁ যে ইনভেষ্টিং কৰাৰ আগত কি কমন মিষ্টেক্স আছে যোনবিলাক আমি এভইড কৰাটো দৰকাৰ, যাতে মানে কি ভৱিষ্যতে আমাৰ পৰ্টফলিঅ'টো বেয়া নহয় বা লগতে আমাৰ যাতে ইনভেষ্টমেণ্ট কৰাৰ ক্ষেত্ৰত কিবা ভুল নহয়। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু পইণ্টবিলাক ডিছকাছ কৰোঁ। চ' ইনভেষ্টিঙৰ ক্ষেত্ৰত যদি আমি চাওঁ যে কি কমন মিষ্টেক্স আছে যোনবিলাক আমি এভইড কৰাটো দৰকাৰ, তেতিয়াহ'লে মই আপোনালোকক এতিয়া স্ক্ৰীণত বহুতখিনি বস্তু লিখি দিয়া আছে, কিন্তু মই গোটেইবিলাক বস্তু আপোনালোকক নকওঁ, মই আপোনালোকক মেইন পইণ্টকেইটা কৈ দিওঁ। আপোনালোকে বস্তুখিনি জাষ্ট ওপৰে বুজি পালে হ'ল। প্ৰথমটো হৈছে লেক অফ ডাইভাৰ্চিফিকেশ্যন। চ' লেক অফ ডাইভাৰ্চিফিকেশ্যন বুলি ক'লে একদম চিম্পল ৱৰ্ডত যদি মই কওঁ, কেতিয়াও অকল এটা কোম্পানীতে আমি ইনভেষ্ট কৰিব নালাগে ষ্টক মাৰ্কেটৰ ক্ষেত্ৰত। এতিয়া আপোনালোক সকলোৱে জানে যে টাটা ভাল পাৰফৰ্ম কৰি আছে, কিন্তু তাৰ মানে এইটো নহয় যে টাটাৰ ওপৰতে আপোনাৰ ধৰি লওক যিমান কেপিটেল আছে গোটেই আপোনালোকে অকল টাটাৰ ওপৰতে লগাই দিব, বা অকল ৰিলায়েন্সৰ ওপৰতে লগাই দিব, বা HDFCৰ ওপৰতে লগাই দিব। ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ ক্ষেত্ৰত সদায় ডাইভাৰ্চিফিকেশ্যন ৰখাটো দৰকাৰ। অৰ্থাৎ আপুনি ধৰি লওক আপোনাৰ তাত 1 লাখ টকা আছে, যোনটো আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰিছে লং টাৰ্মৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে সদায় 20-40-40 ৰেচিঅ' মেইনটেইন কৰাটো দৰকাৰ। মই যিমানখিনি আজিলৈকে মাৰ্কেটৰ পৰা শিকিছোঁ, 40% আপুনি লাৰ্জ কেপত কৰক, 40% আপুনি মিড কেপত কৰক, আৰু 20% আপুনি স্মল কেপত কৰক। অৰ্থাৎ লাৰ্জ কেপ কোম্পানীৰ যিবিলাক ষ্টক আছে তাতে আপুনি 40,000 ৰুপিজ ইনভেষ্ট কৰিব পাৰে, বাকী 40,000 আপুনি মিড কেপ কোম্পানীজখিনিত ইনভেষ্ট কৰক, বাকী 20,000টো আপুনি স্মল কেপ কোম্পানীজবিলাকত ইনভেষ্ট কৰক। মই ডাইৰেক্টলি আপোনালোকক নাম কৈ নিদিওঁ যে কোনটোত ইনভেষ্ট কৰা দৰকাৰ, বিকজ ফাণ্ডামেণ্টেল এনালাইজ কৰিলে আপোনালোকে নিজেও গম পাব যে এই কোনকেইটা কেটেগৰীত কি কোম্পানীজ আছে, বা কোনকেইটা কোম্পানীত কৰিলে আপোনালোকৰ ভৱিষ্যতে পৰ্টফলিঅ'টো গ্ৰ' হোৱাৰ চান্স আছে। চ' এইখিনি বস্তু ফাণ্ডামেণ্টেল এনালাইচিছ কৰি আপোনালোকে গম পাব। 2 নম্বৰ, ইনভেষ্টিং উইদাউট এ প্লেন। চ' ইনভেষ্টিং উইদাউট এ প্লেন মানে হ'ল, প্ৰথমটো হ'ল আপোনাৰ ডাইভাৰ্চিফিকেশ্যন। অৰ্থাৎ ডাইভাৰ্চিফিকেশ্যন থকাটো দৰকাৰ, যে বেলেগত কৰাটো দৰকাৰ, অকল এটাতে কৰিব নালাগে। 2 নম্বৰটো হৈছে ইনভেষ্টিং উইদাউট এ প্লেন। অৰ্থাৎ কেতিয়াও আপুনি যেতিয়া কোনোবা এটা কোম্পানীত ইনভেষ্ট কৰিব, এনেই এইটো কাৰণে কৰি দিব নালাগে যে বৰ্তমান মই এই কোম্পানীটোৰ নাম শুনি আছোঁ, গতিকে এইটো চাগে ভৱিষ্যতে ভাল কৰিব বা পাৰফৰ্ম কৰিব। অকল এজাম্পশ্যন কৰি পেলাই আপোনালোকে কেতিয়াও ইনভেষ্ট কৰিব নালাগে, প্ৰিডিকশ্যন কৰি ইনভেষ্ট কৰিব নালাগে। প্ৰথমে আপুনি কোম্পানীৰ ফাইনেন্সিয়েল চাব লাগিব, ফাণ্ডামেণ্টেল এনালাইচিছ কৰিব লাগিব। যদি গোটেইখিনি অ'কে আছে, তেতিয়াহে আপুনি ইনভেষ্ট কৰাটো দৰকাৰ। চ' থাৰ্ড পইণ্টটো যদি আমি চাওঁ, ইম'চনেল ইনভেষ্টিং। অলপ আগত যেনেকৈ 2 নম্বৰ পইণ্টত ক'লোঁ যে শুনি আছে কাৰণে, বা ক'ৰবাৰ কিবা কাৰোবাৰ মুখত শুনিছে, বা বেলেগ কাৰোবাৰ পৰা কিবা ৰেফাৰেল পাইছে, সেইটোৰ ওপৰত ডিচিশ্যন লৈ পেলাই আপুনি ইম'চনেলি ইনভেষ্ট কৰিব নালাগে, যে বৰ্তমান এইটোৰ লগত ভাল কৰি আছে বা এইটো কোম্পানীয়ে ভাল কৰিব, এইটো ভাবি পেলাই ইম'চনেলি ইনভেষ্ট কৰিলে নহ'ব, এনালাইচিছ কৰাটো দৰকাৰ। 4 নম্বৰটো আপোনাৰ হৈছে চেজিং পাষ্ট পাৰফৰ্মেঞ্চ। গতিকে পাষ্ট পাৰফৰ্মেঞ্চ মানে এনেকুৱা নহয় যে আপোনাৰ আগৰ ৰিজাল্টখিনি ভাল আছিল কাৰণেই যে আপোনাৰ ভৱিষ্যতেও ভাল হ'ব, সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আপোনালোকে ইনভেষ্ট কৰিলে নহ'ব। আপোনালোকে গোটেইখিনি বস্তু চোৱাটো দৰকাৰ, যে ক'ত কেনেকৈ কৰিলে কি হোৱাটো কেনেকৈ ভাল হ'ব, লগতে এনালাইচিছ কৰাটো দৰকাৰ। 4 নম্বৰটো হৈছে ইগনৰিং ফিজ এণ্ড এক্সপেঞ্চেছ। এইটো ইমান এটা ইম্পৰ্টেণ্ট পইণ্ট নহয়। ইগনৰিং ফিজ এণ্ড এক্সপেঞ্চেছ মানে আপুনি ইনভেষ্ট কৰাৰ আগত ধৰি লওক চাই লোৱাটো দৰকাৰ, যে ক'ত ইনভেষ্ট কৰিলে আমাৰ কিমান টকা চাৰ্জেছ লাগি আছে বা কি লাগি আছে, সেই বস্তুটো চোৱাটো দৰকাৰ। ছাপ'জ এনেকুৱা এটা ষ্টক আছে আপোনাৰ ধৰি লওক অকল 5 টকা ভেলু, কিন্তু আপোনাৰ সেইটোৰ ব্ৰ'কাৰেজ লাগিব 20 টকা ডেলিভাৰীৰ কাৰণে যদি লয়। চ' আল্টিমেটলি ষ্টকৰ ভেলুটোতকৈ আপোনাৰ ব্ৰ'কাৰেজ ভেলুটো বেছি হৈ গ'ল। চ' সেই হিচাপে আপোনালোকে কিছুমান বস্তু চাই লোৱাটো দৰকাৰ। 5 নম্বৰ পইণ্টটো হৈছে টাইমিং অফ দ্য মাৰ্কেট। চ' টাইমিং অফ দ্য মাৰ্কেট বুলি ক'ব গ'লে আপোনাৰ মাৰ্কেটৰ টাইমিং চাই পেলাইও আপুনি ইনভেষ্ট কৰিব বিচাৰে। মানে বেছিভাগ ইনভেষ্টমেণ্টৰ কাৰণে এটা কথা কোৱা হয় যে যেতিয়া মাৰ্কেট ডাউন থাকে, অৰ্থাৎ যেতিয়া ষ্টকবিলাকৰ প্ৰাইচ ডাউন হৈ থাকে বা বহুত ধৰি লওক ডাউনত গুচি যায়, সেইটো টাইমিং পাৰফেক্ট বুলি কোৱা হয়। মানে সেইটো টাইমত কিনিলে আপোনাৰ কি হ'ব, যেতিয়া মাৰ্কেটে বাউন্স বেক কৰিব বা যেতিয়া ষ্টকবিলাকৰ প্ৰাইচ ওপৰত যাব, আপোনাৰ এটা ভাল প্ৰফিট হোৱা চান্স থাকে। সেইকাৰণে মাৰ্কেটৰ টাইমিং চাই পেলাইও ইনভেষ্টিং কৰাটো দৰকাৰ। তাৰপিছত আমাৰ যোনটো আছে পইণ্ট, সেইটো হৈছে আপোনাৰ ইনভেষ্টিং উইদাউট ৰিচাৰ্জ। এইটো আপোনালোকক মই অলৰেডি কৈছোঁ যে উইদাউট ৰিচাৰ্জ কেতিয়াও ইনভেষ্ট কৰিব নালাগে। ৰিচাৰ্জ কৰাটো দৰকাৰ, কোম্পানীৰ ফাইনেন্সিয়েলবিলাক চোৱাটো দৰকাৰ, ইণ্ডাষ্ট্ৰি ডাইনামিক্স কি হয়, কম্পিটিটিভ লেণ্ডস্কেপ কি হয়, ফিউচাৰ আউটলুক কি হয়, অৰ্থাৎ কোম্পানীৰ ফিউচাৰ কি প্লেন আছে, এই গোটেইবিলাক বস্তু চাই পেলাইহে কোম্পানী এটাৰ ষ্টকত আপুনি ইনভেষ্ট কৰাটো দৰকাৰ। লগতে আপোনাৰ অভাৰ এক্টিং মাৰ্কেট নইজ। অভাৰ এক্টিং মাৰ্কেট নইজ বুলি ক'ব গ'লে আপোনাৰ
ইম্পালচিভ ডিচিশ্যন কেতিয়াও ল'ব নালাগে যে মাৰ্কেটত ধৰি লওক কিবা এটা নিউজ আহিল, সেইটোৰ ওপৰত বেছ কৰি আপুনি ডাইৰেক্টলি ইনভেষ্ট কৰি দিলে। নিউজটো মাইট বি আপোনাৰ গুড নিউজ হ'ব, কিন্তু অকল এটা নিউজৰ ওপৰত ডিপেণ্ড কৰি পেলাইও আপুনি ডাইৰেক্টলি কেতিয়াও ইনভেষ্ট কৰিব নালাগে। সেইখিনিৰ বিষয়ে আপুনি চাই লোৱাটো দৰকাৰ। তাৰপিছত যদি আমি চাওঁ, কোম্পানী ফাইনেন্সিয়েলছ নোচোৱাকৈ বহুতে ইনভেষ্ট কৰে, সেইটো একদম উচিত নহয়। কোম্পানী ফাইনেন্সিয়েলছ চোৱাটো দৰকাৰ। তাৰে ভিতৰত আপোনাৰ বেলেঞ্চ শ্বীট, ইনকাম ষ্টেটমেণ্ট, কেছ ফ্ল' ষ্টেটমেণ্ট, এনুৱেল গ্ৰ'থ কিমান, প্ৰফিটেবিলিটি কিমান, ডেফ লেভেল, কেছ ফ্ল' জেনেৰেশ্যন, এই গোটেইবিলাক বস্তু আপোনালোকে চোৱাটো দৰকাৰ। প্ৰেক্টিকেল ভিডিঅ'ত মই আপোনালোকক অতি সোনকালে জনাম কেনেকৈ এই গোটেই বস্তুবিলাক ফাণ্ডামেণ্টেলি চাব পাৰি, কেনেকৈ কোম্পানী এটাৰ ষ্টক আমি ফাণ্ডামেণ্টেলি এনালাইচিছ কৰি পেলাই আমি সেইটোৰ ওপৰত ইনভেষ্ট কৰিব পাৰোঁ। প্ৰেক্টিকেল ভিডিঅ'ত মই অতি সোনকালে আপোনালোকক সেইখিনি বস্তু দেখাম। তাৰপিছত ইণ্ডাষ্ট্ৰি এনালাইচিছ নকৰাকৈ, এতিয়া অকল যে ষ্টক এটাই ভাল পাৰফৰ্ম কৰি আছে বুলি আপুনি কোনোবা এটা ষ্টকত লগাই দিলে সেইটোও নহয়। সেই ষ্টকটো বা সেই কোম্পানীটো যোনটো পাৰ্টিকুলাৰ ইণ্ডাষ্ট্ৰীৰ আণ্ডাৰত পৰে, ছাপ'জ ফাৰ্মাচিউটিকেল হ'লে ফাৰ্মাচিউটিকেল, IT হ'লে IT ছেক্টৰ, চ' সেনেকুৱা ছেক্টৰটোই বৰ্তমান কেনে পাৰফৰ্ম কৰি আছে, ভৱিষ্যতে সেই ছেক্টৰটোৰ ডিমাণ্ড বাঢ়াৰ চান্স আছে নে কমা চান্স আছে, সেই গোটেইবিলাক বস্তু চোৱাটো দৰকাৰ। এতিয়া যেনেকৈ আমাৰ বৰ্তমান ডেটত যদি কওঁ মই, EV গাড়ী বহুত আহিছে, ইলেক্ট্ৰিক ভেহিকেল। চ' আপোনালোক সকলোৱে গম পায় যে পেট্ৰল হৈছে এনেকুৱা এটা বস্তু যোনটো সদায় কমি আহি থাকিব পৃথিৱীত। প্ৰডাকশ্যন পেট্ৰলৰ নতুনকৈ নহয়, বিকজ সেইখিনি আমাৰ লিমিটেড ৰিচোৰ্চেছ। সেইটো কাৰণে EVৰ মাৰ্কেটখন বহুত এটা ভাল মাৰ্কেট। চ' EVৰ মাৰ্কেটখন ভৱিষ্যতে এক্সপাণ্ড হোৱাৰ চান্স আছে। চ' EV ছেক্টৰৰ লগত যিবিলাক কোম্পানী জড়িত আছে, যিবিলাক পাৱাৰ ষ্টকছ আছে, তাতে ইনভেষ্ট কৰাটো সেই হিচাপে ভাল। চ' এনেকুৱা ধৰণৰ বহুত বস্তু আপোনালোকে ছেক্টৰিয়েল এনালাইচিছ বা ইণ্ডাষ্ট্ৰিয়েল এনালাইচিছৰ থ্ৰুদি গম পাব পাৰে। মেনেজমেণ্ট টীম জনাটো দৰকাৰ, অৰ্থাৎ সেই যোনটো কোম্পানীৰ ওপৰত আপুনি ইনভেষ্ট কৰিব, যোনটো কোম্পানীৰ ষ্টকত ইনভেষ্ট কৰিব, তেওঁলোকৰ মেনেজমেণ্টটো কেনেকুৱা, তেওঁলোকৰ টীম কেনেকুৱা হয়, ফিউচাৰ কি প্লেনিং আছে তেওঁলোকৰ কোম্পানীৰ, যোনজন CEO বা ফাউণ্ডাৰ হয় তেওঁ কিমান ষ্ট্ৰং হয় ফাইনেন্সিয়েলি, লগতে তেওঁ কিমান ডাইৰেক্টৰ হিচাপে কিমান ষ্ট্ৰং, সেইবিলাক বস্তুটো চোৱাটো দৰকাৰ। লগতে ভেলুৱেশ্যন এনালাইচিছ কৰাটো দৰকাৰ। ভেলুৱেশ্যন এনালাইচিছ বুলি ক'ব গ'লে প্ৰাইচ টু আৰ্নিং ৰেচিঅ', প্ৰাইচ টু বুক ৰেচিঅ', ডিছকাউণ্ট ক্লেছ ফ্ল', এই গোটেইবিলাক বস্তু আপোনালোকে টিকাৰটেপ.com বা স্ক্ৰিনাৰ.comত পাই যাব। মই প্ৰেক্টিকেল ভিডিঅ'ত দেখাম। এইবিলাক বস্তু আপোনালোকৰ এনালাইচিছ কৰাটো দৰকাৰ। ৰিস্ক ফেক্টৰ চোৱাটো দৰকাৰ, যে আমি যে ইনভেষ্টমেণ্ট কৰি আছোঁ কি কি ৰিস্ক আছে সেইটোৰ ক্ষেত্ৰত, সেইবিলাক বস্তু কনচিডাৰ কৰাটো দৰকাৰ। লগতে তাৰপিছত ফিউচাৰ আউটলুক, অৰ্থাৎ ক'ব গ'লে ফিউচাৰ গ্ৰ'থ প্ৰস্পেক্ট কি হয়, আপোনাৰ টেকনিকেল এচিভমেণ্টছ বা এডভান্সমেণ্টছ কি আছে, পটেঞ্চিয়েল মাৰ্কেট অপৰচুনিটিছ কি হ'ব এই কোম্পানীটোৰ, এই গোটেইবিলাক বস্তু চোৱাটো দৰকাৰ। গতিকে আশা কৰোঁ আপোনালোকে আজিৰ এই ইনভেষ্টিং ৰিলেটেড ভিডিঅ'টোৰ গোটেইখিনি বস্তু বুজি পাইছে। কাৰোবাৰ যদি কিবা কনফিউজন আছে বা কিবা মোক কুৱেশ্যন কৰিব বিচাৰে, তেতিয়াহ'লে ডাইৰেক্টলি মোৰ হোৱাটছএপ গ্ৰুপত বা মোৰ পাৰ্চনেল হোৱাটছএপ নম্বৰটো আপোনালোকে মেছেজ কৰিব পাৰে। আৰু আপোনালোকে ইমানখিনি ছাপোৰ্ট দিয়াৰ কাৰণে ধন্যবাদ। লগতে যোনসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাই আছে, তেওঁলোকক মই মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ। মই বহুত কষ্ট কৰি আপোনালোকৰ কাৰণে একদম বেছিকৰ পৰা এডভান্সলৈকে এই চেনেলটোত ট্ৰেডিং আৰু ইনভেষ্টিং ৰিলেটেড আৰু লগতে ফাইনেন্স ৰিলেটেড বিভিন্ন টপিকৰ ভিডিঅ' আগবঢ়াই যাম। বেলেগ একো নালাগে, মোক আপোনালোকৰ পৰা অলপমান ছাপোৰ্ট লাগে, যাতে ময়ো আগবাঢ়িবৰ কাৰণে এটা অনুপ্ৰেৰণা পাওঁ, লগতে আপোনালোকৰ কাৰণে বেলেগ বেলেগ টপিকত তেনেকুৱা ধৰণৰ ভিডিঅ' বনাই যাবৰ কাৰণে উৎসাহ পাওঁ। চ' সেইখিনি কৰিবলৈ সকলোকে ৰিকুৱেষ্ট জনালোঁ। ধন্যবাদ।